পুনৰ স্বাগতম গুৱাহাটী লাইভৰ মাজলৈ। অটলম্বিত অভিযানে হাঁহি বিৰিঙাইছে এটা পৰিয়ালক। বৃক্ষৰ জটিল ৰোগত আক্ৰান্ত হৈছিল আৰ্ণৱ নামৰ এটি কণমানি। শিশুটিৰ চিকিৎসাৰ বাবে সৰ্বস্বান্ত হৈছিল এই পৰিয়ালটো। এই কণমানিটোৰ চিকিৎসাৰ বাবে অটল অমৃত অভিযানৰ জৰিয়তে আৰ্থিক সকাহ আগবঢ়ালে ৰাজ্য চৰকাৰে। সাতমহীয়া কণমানি আৰ্ণৱৰ মুখত এতিয়া হাঁহি। মুখ্যমন্ত্ৰী আৰু স্বাস্থ্যমন্ত্ৰীক ধন্যবাদ জ্ঞাপন পৰিয়ালটোৰ। এটি সাতমহীয়া কণমানি বৃক্ষৰ জটিল ৰোগত আক্ৰান্ত আৰ্ণৱ নামৰ কণমানি সাতমহীয়া দেৱ শিশুটো। জন্মৰ পৰাই জটিল ৰোগত আক্ৰান্ত শিশুটো দিল্লীৰ এপল হাস্পাতালত বহু লাখ টকা ব্যয় কৰি অস্ত্ৰোপচাৰ কৰিছে পিতৃ মাতৃয়ে। কিন্তু শিশুটোৰ চিকিৎসাৰ ব্যয় বহন কৰি সৰ্বশান্ত আজি আৰ্ণৱৰ পিতৃ ৰিংকু বৰা। আৰু লগৰ ল'ৰাখিনিয়ে বৰ ভাল হৈছিলে, তেওঁলোকেও পইচা পাতি দিছিলে, গৈ পেলাই এপলাই গৈ ঘূৰি আহিলোঁ। কিন্তু এই কণমানিটোৰ পিতৃ মাতৃক সকাহ দিলে ৰাজ্য চৰকাৰে। চৰকাৰৰ অটল অমৃত অভিযানে দিলে কণমানিটোৰ পৰিয়ালক আৰ্থিক সকাহ। বৃহস্পতিবাৰে অটল অমৃত অভিযানৰ অধীনত আৰ্ণৱৰ পৰিয়াললৈ সাহাৰ্য আগবঢ়ালে স্বাস্থ্য বিভাগে। স্বাস্থ্য বিভাগৰ এই সকাহত আনন্দিত এতিয়া বিশ্বনাথ চাৰিআলিৰ এই পৰিয়ালটো। সেয়ে এতিয়া তেওঁলোকৰ চকুত আনন্দৰ চকুপানী। ধন্যবাদ জনালে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক। ধন্যবাদ দিছোঁ। কেমেৰা পাৰ্চন শান্তনুৰ সৈতে বিশ্বনাথ চাৰিআলিৰ পৰা হেমন্ত শইকীয়া, নিউজ লাইভ।